Hey guys, কি খবৰ আপোনালোকৰ? সো পুনৰ এটা নতুন ভিডিঅ লৈ মই ৰুহুল নট ৰুহুল শেফ ৰুহুল। সো আজি আপোনালোকে চাই আছে মোৰ এটা কুকিং শ্ব'। সো চাওক। সো আজি মই আপোনালোকৰ মাজত পুৰা প্ৰফেশনাল ষ্টাইলত কিবা এটা মই কুক কৰি দেখাম। কুক মানে নৰ্মেলি কিবা এটা বনাই দেখাম একদম প্ৰফেশনাল ষ্টাইলত। সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। অকমান পানী দি সো ফাৰ্ষ্টে কফিটো মিক্স কৰি ল'বা। কফিটোত অকমান পানী দি কালাৰটো চেঞ্জ নোহোৱালৈকে মিক্স কৰিব লাগিব। সো কফিটো যিমান মিক্স কৰিবা সিমান ভাল, যিমান পাৰা তুমি মিক্স কৰিবা। সো মিক্স কৰি পুৰা ক্ৰিমি টাইপ কৰি দিবা। সো ক্ৰিমি টাইপ যিমান হ'ব সো সিমানে ভাল হ'ব। সো ফাৰ্ষ্টে কফিটো একদম মিক্স কৰি লওঁ। মই গাখীৰ গৰম কৰিছোঁ, তাত তেজপাত আৰু লং দিছোঁ। আৰু গাখীৰটো একদম কম জুইত গৰম কৰিবা যাতে গাখীৰটো বেছি ফাটি নাযায়। বাট মোৰ লগত কিবা বেলেগেই হ'ল। কফিত নেমু কোনে দিয়ে? বাট কফিটো তুমি কেনেকৈ ডেক'ৰেট কৰিলে সেইটো ডিপেণ্ড নহয়, কফিটো কেনেকুৱা লাগিল খাই সেইটো বেছি ইম্পৰ্টেণ্ট। চ' কি কফি বনাইছা? কফিত জ্বলা কোনে দিয়ে? মই মেগী বনাই থকা বুলি ভাবিছিলোঁ। হেই मजा आया। कॉफी बनाने के लिए आपको किस किस वस्तु की ज़रूरत है?